Hello friends, welcome to my YouTube channel. Moi aji eta khodor bikhoye alochona korim. Apnaloke nichoy display dekhi ase hepatone syrup aru ei syrup tu ohomor manufacture hoy aru ei okhot tu gutei bharat borhot choli ase aru ohomot bahut keta company ase jibla company okhot gutei bharat borhot choli ase apnalok keta man moi nam kom cytol acetone dosocord acicord মই আজি যেটো আপোনালোকক ডিসপ্লেত দেখুৱাইছো হেপাটন সিরাপ আৰু এই হেপাটন সিরাপ লিভাৰৰ কাৰণে অতি ভাল ঔষধ আৰু লিভাৰটো সুৰক্ষিত কৰি ৰাখে তাত কমপ্লিট লিভাৰ কেয়ার বুলি কোৱা হৈছে আপোনালোকে নিশ্চয় ডিসপ্লেত দেখি আছে এই ঔষধটো সুগাৰ ফ্রি হয় ডায়াবেটিস থকা ৰোগীসকলেও খাব পাৰিব আৰু এই ঔষধটো কি কি কাৰণত খাব পাৰিম আৰু তাৰ বেনিফিট কি তাৰ ডোজ কেনেকুৱা গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম প্ৰথমৰ পৰা শেষলৈকে ভিডিঅটো চাব মই ইকবাল কমিউনিটি মেডিকেল চাৰ্ভিচ এণ্ড এচেনচিয়েল ড্ৰাগ ট্ৰেইনাৰ এতিয়া আৰম্ভ কৰোঁ হেল্ল' বন্ধুসকল আপোনালোকে ডিছপ্লেত দেখি আছে মই জুম কৰি দেখুৱাইছোঁ হেপাটন চিৰাপ আৰু এই হেপাটন চিৰাপ এটা কমপ্লিট লিভাৰ কেয়াৰ ঔষধ আপোনালোকে নিশ্চয় দেখি আছে আৰু এই হেপাটন চিৰাপ আসাম কেমিকেল এণ্ড ফাৰ্মাচিউটিকেলে বনাইছে আৰু এই ঔষধটো এটা অসমত মেনুফেকচাৰ হোৱা ঔষধ আৰু গোটেই ভাৰতবৰ্ষত চলি আছে ইমান ভাল ঔষধ আৰু এই হেপাটনটো চুগাৰ ফ্ৰী হয় আপোনালোকে নিশ্চয় ডিছপ্লেত দেখি আছে আৰু হেপাটন চিৰাপ এটা বটলত 200 ml থাকে আৰু 200 ml ঔষধৰ দাম 93 টকা 17 পইচা আৰু হেপাটন চিৰাপটো ইয়াত লিখা আছে আপোনালোকে দেখিছে চৰ্বিটলছ এণ্ড টাইকলিন চাইট্ৰেট এই চৰ্বিটল চলুচন আৰু টাইকলিন চাইট্ৰেট হোৱাৰ কাৰণে পায়খানাটো কেতিয়াবা কোনোবাৰ যদি কনষ্টিপেশ্যন অৰ্থাৎ ডাঠ হয় কোষ্ঠকাণ্ড হয় তথাপি এই ঔষধটো খালে পায়খানা ক্লিয়াৰ হ'ব আৰু পায়খানা ঢিলা হ'ব এক কথাত গ'লে এই ঔষধটো কমপ্লিট লিভাৰক সুৰক্ষা কৰি ৰাখে এতিয়া এই ঔষধটো কি কি অসুবিধা হ'লে খাব পাৰিম এক নম্বৰ যিসকলে এলকহলজাতীয় বস্তু খাই আছে নিকটিনজাতীয় বস্তু বেছি খায় অৰ্থাৎ পাণ বিড়ি চিগাৰেট তাৰপিছত মদ তাৰপিছত গাঞ্জা তাৰপিছত এই ৱাইন এইবিলাক খোৱা ব্যক্তিসকলে এই হেপাটন চিৰাপ খাব পাৰিব কাৰণ এইবিলাক খোৱাৰ লগে লগে লিভাৰত ক্ষতি হয় লিভাৰ দুৰ্বল হৈ পৰে লিভাৰত ভাইৰেল ইনফেকশ্যন হোৱাৰ সম্ভাৱনা থাকে টক্সিচিটি হৈ যায় তেতিয়া লিভাৰটো ক্ষতি হ'ব পাৰে লিভাৰ দুৰ্বল হ'ব পাৰে লিভাৰটো ডেমেজো হ'ব পাৰে তেতিয়া এই ঔষধটো যদি খায় তেনেহ'লে লিভাৰটো কমপ্লিট লিভাৰটো কেয়াৰ কৰি ৰাখিব অৰ্থাৎ সুৰক্ষিত কৰি ৰাখিব তাৰপিছত যিসকলৰ স্বাস্থ্য বেছি অৰ্থাৎ অবেচিটি বয়স অনুপাতে শকত বেছি ওজন বেছি সেইসকলৰ লিভাৰত অতিৰিক্ত চৰ্বি হৈ যায় আৰু সেই অতিৰিক্ত চৰ্বি হোৱাৰ ফলত অৰ্থাৎ ফেটি লিভাৰ সেইসকলে ব্যক্তিয়েও এই হেপাটন চিৰাপ লিভাৰৰ সুৰক্ষাৰ কাৰণে খাব পাৰিব আৰু কেতিয়াবা যিসকলৰ লিভাৰৰ অসুবিধাৰ কাৰণে খোৱাৰ ৰুচি নহয় পায়খানা ক্লিয়াৰ নহয় খোৱাৰ ইচ্ছা নাযায় ভোক নালাগে সেইসকলেও হেপাটন চিৰাপ খাব পাৰিব তাৰপিছত যিসকলৰ এই পায়খানা প্ৰায় দেখা যায় ঢিলা হয় কেতিয়াবা দেখা যায় ডাঠ হয় অৰ্থাৎ বাৱেল ইৰেগুলাৰ যিসকলৰ পায়খানা ক্লিয়াৰ নহয় কেতিয়াবা ডাঠ হয় কেতিয়াবা ঢিলা হয় কেতিয়াবা 2-3 বাৰ যাবলগীয়া হয় সেইসকলেও লিভাৰৰ অসুবিধাৰ কাৰণে এই হেপাটন চিৰাপ খাব পাৰিব আৰু এটা কথা কৈছোঁ এই ঔষধটো যিহেতু চুগাৰ ফ্ৰী সেয়ে ডায়েবেটিছ থকা ৰোগীসকলৰ লিভাৰ বেয়া হোৱাৰ সম্ভাৱনা থাকে সেইসকলেও মাজে মাজে এই হেপাটন চিৰাপ ডায়েবেটিছ থকা ৰোগীসকলে খাব পাৰিব আৰু খালে লিভাৰটো সুৰক্ষিত থাকিব লিভাৰ সবল হৈ থাকিব আৰু লিভাৰটো শক্তিশালী হৈ থাকিব ভাইৰেল ইনফেকশ্যন টক্সিচিটিৰ পৰা বচাব পাৰিব এই হেপাটন চিৰাপ ডায়েবেটিছৰ কাৰণে অতি ভাল অতি দৰকাৰী বুলি মই ভাবোঁ আৰু আপোনালোকক ইয়াত ই ইণ্ডিকেশ্যন দেখুৱাইলোঁ মই এইখিনি আপোনালোকক কৈও দিলোঁ হেপাটিক ইনফ্লুয়েঞ্চিছ অৰ্থাৎ হেপাটাইটিছ হোৱাসকলেও খাব পাৰিব তাৰপিছত প্ৰি চিৰচিছ চিৰটিক এণ্ড আৰ্লি চিৰটিক ষ্টেজ অৰ্থাৎ চিৰচিছ লিভাৰ লিভাৰটো ফুলি যায় বা চিৰচিছ লিভাৰ আপোনালোকে নাম শুনিছে সেই চিৰচিছ লিভাৰৰ যিটো প্ৰথম ষ্টেজত এই এইটো ছাপৰ্টিন হিচাপে এই হেপাটন চিৰাপটো লিভাৰৰ কাৰণে খাব পাৰিব আপোনালোকে নিশ্চয় বুজি পাইছে
আর্লি স্টেজত সিরোসিস লিভাৰ হলেও স্টেজত খাব পাৰিব। তাৰপিছত এই ঔষধটো খোৱাৰ লগে লগে খোৱাৰ ৰুচিও বঢ়াই দিয়ে। ইয়াত লিখিছে বাউল ইৰেগুলাৰ, মই আগতে কৈছোঁ পায়খানাও ঠিকে কৰে, লছ অফ এপেটাইট খোৱাৰ ৰুচি বঢ়াই দিয়ে, এটনিক কনষ্টিপেশ্যন, হঠাৎ যদি পায়খানা ডাঠ হৈ যায়, কুষ্ঠকাণ্ড হয়, তেতিয়াও এই ঔষধটো খাব পাৰিব। তাৰপিছত অবেচিটি, তাৰপিছত এলকহল জাতীয় বস্তু খালে এই ঔষধটো যদি খায় তেনেহ'লে লিভাৰ সুৰক্ষিত ৰাখিব। যিসকলৰ অবেচিটি অৰ্থাৎ শকত, মই আগতে যেনেকুৱা কৈছোঁ শকত থকা ব্যক্তি অৰ্থাৎ ওজন বয়স অনুপাতে বাঢ়ি গৈছে, স্বাস্থ্য বাঢ়ি গৈ আছে, সেইসকল ব্যক্তিও এই ঔষধটো খাব পাৰিব। তাৰপিছত ফেটি লিভাৰ অৰ্থাৎ লিভাৰত অতিৰিক্ত চৰ্বি হোৱাসকলেও এই ঔষধটো খাব পাৰিব। আৰু এই ঔষধটো খোৱাৰ নিয়ম বিভিন্ন ধরনের দিয়া হয়। একজন চিকিৎসকর ওসরত গলে এই ঔষধের ডোজটু আপনার বেমার অনুযায়ী বয়স অনুপাতে দিয়া হয়। আপনার মই অকমান ডোজটু দেখাই দিল। ইয়াত লিখিছে ফর সাপোর্টিং থেরাপি ইন ডিসফাংশন অফ লিভার, গোল ব্লাডার এন্ড ডাইজেস্টিভ সিস্টেম। অর্থাৎ এই সাপোর্টিং হিসাবে থেরাপিটু ডিসফাংশনেল অফ লিভাৰ, লিভাৰে কাম নকৰা হৈ গ'ল, যেনেকুৱা ফাংচন কৰিব লাগে কাম কৰিব লাগে তেনেকুৱা কাম কৰিব পৰা নাই, গল ব্লাডাৰে কাম কৰিব পৰা নাই, ডাইজেষ্টিভ চিষ্টেমটো বেয়া, সেইকাৰণে এজন চিকিৎসকে এই ঔষধটো কেনেকুৱা দিয়ে, টেক 10 ml উইথ এ লিটিল ৱাটাৰ, অকণমান পানীৰ লগত দি বিগিনিং অফ লাঞ্চ, লাঞ্চৰ সময়ত যেতিয়া খানা খাব, ভাত খাব, তেতিয়া এই ঔষধটো খাব পাৰিব। আৰু চিলড্ৰেনক 5 ml পৰা 10 ml লৈকে দিয়া হয়, আৰু ছেইম তেনেকুৱাই পানীৰ লগত মিহলাই খাব পাৰিব। তাৰপিছত লিখিছে ফৰ কনষ্টিপেশ্যন, অৰ্থাৎ ডাঠ যদি পায়খানা হয় তেনেহ'লে 10 ৰ পৰা 20 ml অৰ্থাৎ 10 ৰ পৰা 20 ml এটা গ্লাছত কুহুমীয়া গৰম পানীত লগত লৈ এইটো খোৱাৰ একেবাৰে আগত, অৰ্থাৎ ৰাতিপুৱা যিটো আহাৰ খাওঁ সেই সময়ত, অৰ্থাৎ ব্ৰেকফাষ্টৰ আগত এই এনেকুৱা ড'জত খাব লাগে। আৰু এনেকুৱা যদি খায় তেনেহ'লে পায়খানা ঢিলা হ'ব, লাহে লাহে আপোনাৰ সুস্থ হৈ উঠিব, লিভাৰটোও ভালে হ'ব, পায়খানাও ঢিলা হ'ব। আৰু চিলড্ৰেনক ইয়াত দিয়া হৈছে যদি পায়খানা ডাঠ হয়, কনষ্টিপেশ্যন হয়, 5 ৰ পৰা 10 ml আপোনাৰ উমলি কুহুমীয়া গৰম পানীত দি ৰাতিপুৱা একেবাৰে ব্ৰেকফাষ্ট অৰ্থাৎ ৰাতিপুৱাৰ আহাৰৰ আগত খাব পাৰিব। অৰ্থাৎ এই ঔষধটো যদি আপোনাৰ এনেকুৱা কণ্ডিশ্যন, লিভাৰৰ বেয়া হৈ আছে, মই যিখিনি কথা কৈছোঁ, তেনেহ'লে এজন ফাৰ্মাচিষ্ট গৈ, ফাৰ্মাচিষ্টক বা এজন মেডিকেল প্ৰফেচনেলৰ লগত কনচাল্ট কৰি বা চিকিৎসকৰ পৰামৰ্শ কৰি আপুনি এই ঔষধ খাব পাৰিব। আপোনালোকে নিশ্চয় বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন টিপি দিব, তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক, ধন্যবাদ।